লোকসভাৰ এজন সাংসদ আৰু এটা ৰাজনৈতিক দলৰ কেন্দ্ৰীয় সভাপতি বদৰুদ্দিন আজমল ডাঙৰীয়াৰ এই অভদ্ৰ আৰু অসভ্য আচৰণ আচলতে সমগ্ৰ অসমৰ সমগ্ৰ ভাৰতবৰ্ষৰ গণতান্ত্ৰিক ৰাজনৈতিক জীৱনৰ কাৰণে এটা অত্যন্ত বিপদজনক। সমগ্ৰ অসমৰ সংবাদ মাধ্যমে এতিয়াৰ পৰা এ আই ডি এফৰ মুৰব্বী সভাপতি বদৰুদ্দিন আজমলৰ সকলো কাৰ্যসূচী প্ৰচাৰ কৰাৰ পৰা বিৰত থকা উচিত, তেওঁক বৰ্জন কৰা উচিত আৰু যেতিয়ালৈকে তেওঁ ৰাজহুৱাভাৱে সংবাদ মাধ্যমক কৰা এই আক্ৰমণৰ বিৰুদ্ধে ক্ষমা নুখুজিব তেতিয়ালৈকে তেওঁৰ কোনো বাতৰি আচলতে পৰিৱেশন কৰা উচিত নহয়। সাংবাদিকৰ ওপৰত কৰা এনেকুৱা আক্ৰমণ গণতন্ত্ৰৰ প্ৰতি ভাবুকি আৰু সেইকাৰণে অচিৰেই বদৰুদ্দিন আজমলৰ বিৰুদ্ধে গোচৰ ৰুজু হ'ব লাগে আৰু তেওঁক গ্ৰেপ্তাৰ কৰিব লাগে।